স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ চ' অসম পুলিচৰ ছাব ইনস্পেক্টৰ আৰু কনষ্টেবল এইখিনিৰ এডমিট ইতিমধ্যে জাৰি কৰা হৈছে পৰীক্ষাৰ ন'টিছ আহি গৈছে চ' যিসকলে আবেদন কৰিছিলে আপোনালোকে পৰীক্ষা দিবলৈ ৰেডি হওক বহুত সোনকালে আপোনালোকৰ পৰীক্ষা হ'ব আৰু জাষ্ট ইন কেছ কোনোবাই যদি এট দ্য চেইম টাইম আপোনালোকে কালচাৰেল ডেভেলপমেণ্ট অফিচাৰ আবেদন কৰিছিলে এ পি এছ চিৰ যিটো কণ্ডাক্ট কৰা হ'ব সেইটোও সাত তাৰিখে আছে চ' যদি কোনোবাই তাত আবেদন কৰিছিলে দেন আপোনালোকে অলপমান যিকোনো এটা আপোনালোকে মিছ কৰিব লাগিব ডেফিনেটলি আপোনালোকে চি ডি অ'টোৱে মিছ কৰিব পাৰোঁ সেইটো গম পাওঁ যিখিনি মানুহে আপোনালোকে আবেদন কৰিছিলে ছাব ইনস্পেক্টৰ বা ইনস্পেক্টৰ বা কনষ্টেবল পৰীক্ষা ভালদৰে দিব এডমিট আপোনালোকৰ আহিবই ন'টিছ এছ এল পি আৰ বিপৰা ইতিমধ্যে জাৰি কৰাই হৈছে আপোনালোকে সেইখিনি চাই ল'ব আপোনালোকৰ ক'ত পৰীক্ষাৰ আপোনালোকৰ ক'ত পৰিছে এইখিনি ভালদৰে চেক কৰি লৈ আপোনালোকে পৰীক্ষা দিবলৈ যাব পৰীক্ষা দিয়াৰ আগত সদায় এডমিটখন ডাউনলোড কৰোঁতে আপোনালোকে চাব যে আপোনালোকৰ ভেনিউটো ক'ত পৰিছে অৰ্থাৎ ক'ত আপোনালোকৰ পৰীক্ষাৰ ঠাইটো পৰিছে এইটো আপোনালোকে চেক কৰি ল'ব চ' দেৰি নকৰি ন'টিছখন আমি চাই চ' চাওক এছ এল পি আৰ বি ফালৰ পৰা এখন ন'টিছ জাৰি কৰা হৈছে ছ' ইয়াতে এডভাৰটাইজমেণ্ট নাম্বাৰটো আপোনালোকে দেখিছে চ' ইয়াতে দিছে ৰিক্ৰুইটমেণ্ট ফৰ টু প'ষ্ট অফ ইনস্পেক্টৰ ছিক্সটি প'ষ্ট আপোনালোকৰ ছাব ইনচপেক্টৰ ছেভেণ্টি প'ষ্ট আপোনালোকৰ হেড কনষ্টেবল আৰু দুশ প'ষ্ট আপোনালোকৰ কনষ্টেবল এইটো আণ্ডাৰ পি আই স্কীম আছিলে গভমেণ্ট অফ ইণ্ডিয়াৰ অ'কে আছাম পুলিচ বৰ্ডাৰ অৰ্গেনাইজেশ্যনত এইখিনি চব বৰ্ডাৰৰ পোষ্ট হয় আৰু এইটো এডভাৰটাইজ আছিলে এছ এল পি আৰ বি ৰিক্ৰুটমেণ্ট এক্স ছাৰ্ভিচমেনৰ কাৰণে চ' এইটো মনত ৰাখিব এইটো এক্স ছাৰ্ভিচমেনখিনিৰ কাৰণে হয় যিখিনি নৰ্মেল ছাব ইনস্পেক্টৰ কনষ্টেবল আছিলে সেইখিনিৰ এইটো এডমিট কিন্তু নহয় সেই বস্তুটো আপোনালোকে ভালদৰে মনত ৰাখিব বহুতে এই বস্তুটো মই দি থকা দেখিছোঁ চ' সেইটো নহয় এইটো অকল এক্স ছাৰ্ভিছমেনখিনিৰ ক্ষেত্ৰত আছে মই এডভাৰটাইজটো দেখাই আছোঁ বাৰু একবাৰ চাই ল'ব আকৌ ছ' এই যিটো এডভাৰটাইজ আছিলে এই এডভাৰটাইজটোৰ আপোনালোকৰ পৰীক্ষা হ'ব সাত তাৰিখে সাত জানুৱাৰী দুহেজাৰ চৌবিছত হ'ব গুৱাহাটীত হ'ব অ'কে সেইটো মনত ৰাখিব হেড কনষ্টেবল আৰু কনষ্টেবলৰ কাৰণে পৰীক্ষা আপোনালোকৰ ৰাতিপুৱা দহটা বজাৰ পৰা বাৰটা বজালৈকে হ'ব ইনপেক্টৰ আৰু ছাব ইনস্পেক্টৰৰ কাৰণে দুটা বজাৰ পৰা চাৰিটা বজালৈকে হ'ব ইয়াৰ লগতে আপোনালোকে চাওক আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব এল পি আৰ বি আছাম ডট ইনৰ পৰা সেইটো দহটা বজ দহটা বজাত আজি ৰাতি আজি ছাব্বিছ তাৰিখ আজি ৰাতিৰ পৰাই আপোনালোকে ডাউনলোড কৰিব পাৰিব সেইটো মনত ৰাখক এতিয়া দহটা বজাৰ পৰা আপোনালোকে সেইটো ইতিমধ্যে ষ্টাৰ্ট হৈ গৈছে আপোনালোকে নিজৰ এডমিট কাৰ্ড আপোনালোকে ডাউনলোড কৰি লওক আৰু যিটো ভেনিউ আছে সেই ভেনিউটো আপোনালোকে ভালদৰে চেক কৰি আপোনালোকে চাই লওক ক'ত হৈছে চ' লগ ইন কৰিব নিজৰ এপ্লিকেশ্যন নাম্বাৰ নাম আৰু ডেট অফ বাৰ্থ আপোনালোকে এইটো দি পেলাই আপোনালোকে লগ ইন কৰি নিজৰ এডমিট কাৰ্ড আপোনালোকে সোনকালে ডাউনলোড কৰক সেইটো ডি জি পি ফালৰ পৰা ছাইন কৰা হৈছে চ' এইখন হৈছে ন'টিছ আপোনালোকৰ চ' এইটো চাওক এইটো আছিলে এডভাৰটাইজমেণ্ট অ'ক এইটো দুটা ইঞ্চপেক্টৰ পোষ্ট আছিলে বৰ্ডাৰৰ যিটো এক্স ছাৰ্ভিছমেনৰ পালে ছিক্সটি প'ষ্ট ছাব ইনপেক্টৰ বৰ্ডাৰ এক্স ছাৰ্ভিছমেনৰ সত্তৰটা প'ষ্ট হেড কনষ্টেবল এক্স ছাৰ্ভিছমেনৰ দুশটা প'ষ্ট কনষ্টেবল এক্স ছাৰ্ভিছমেনৰ চ' এইটো এক ছাৰ্ভিচেনৰ আছিলে অ'কে চ' ট'টেল তিনিশ বত্ৰিছটা প'ষ্ট আছিলে যিখিনি আপোনালোকে কোৱালিফিকেশ্যন চাওক কোৱালিফিকেশ্যন আপোনালোকৰ কনষ্টেবল হেড কনষ্টেবলখিনি যিখিনি নেভি বা এয়াৰফ'ৰ্চৰ পৰা ৰিটায়াৰ হৈ আহিছিলে সেই মানুহখিনিৰ কাৰণে আৰু ছাব ইনস্পেক্টৰৰ কাৰণে যিখিনিয়ে নায়ব চুবেদাৰ বা তাতছে বেছি যিখিনি আৰ্মি বা নেভি এয়াৰফৰ্চ এইখিনিত কৰিছিলে সেই মানুহখিনিৰ কাৰণেহে আছিলে এইটো তেওঁলোকেহে আবেদন কৰিব পাৰে চ' এক্স ছাৰ্ভিচমেনৰ পোষ্টখিনিহে আছিলে নৰ্মেল যিখিনি চাব ইনস্পেক্টৰ কনষ্টেবল আছিলে সেইখিনি কিন্তু নহয় সেইটো আপোনালোকে চাই ল'ব চ' এইটো বহুতে খেলিমেলি কৰি আছে চ' এইটোত যিটো এছ এল পি আৰ পিৰ যিটো এডভাৰটাইজ আছিলে চাব ইনস্পেক্টৰ ইনস্পেক্টৰ কনষ্টেবল এইখিনি চ' এইটো এক্স চাৰ্ভিচমেনৰ এডভাৰটাইজটোৰহে পৰীক্ষা পাতি আছে সিটো নেক্সট যিটো আপোনালোকৰ নৰ্মেল যিখিনি এছ আই বা আপোনালোকে আবেদন কৰিছিলে সেইটোৰ ইতিমধ্যে এতিয়ালৈকে ডেট ঘোষণা কৰা নাই কালি যিহেতু চি এম চাৰে কৈছিলে যে ছাব্বিছ জানুৱাৰীত সেইটোৰ ডেট ঘোষণা কৰিব চ' যদি সেই হিচাপে হয় দেন জুন জুলাই তেনেকুৱা মানত পৰীক্ষা হ'বগৈ দেখা যাওক কি হয় কিন্তু একদম মেইন টাইম আপোনালোকৰ এই এইটোহে আপোনালোকৰ হ'ব আৰু এইটোকে বহুতে সেই চেইম চাব ইনস্পেক্টৰ বুলি কৈ আছে নহয় এইটো বৰ্ডাৰৰ যিখিনি ওলাইছিলে এক্সাৰ্ভিচমেনৰ ক্ষেত্ৰত চ' সেইটোৰহে পৰীক্ষা পাতিছে এইটো অ'কে চ' কোনোবা যদি আপোনালোকে আবেদন কৰিছিলে আপোনালোকৰ এডমিট কাৰ্ডখন আপোনালোকে সোনকালে ডাউনলোড কৰি লওক আৰু এট দ্য চেইম টাইম যদি চি ডি অ' এলিজিবল হৈ পেলাই আবেদন কৰিছিলে দেন সেইটো মিছ কৰিব লাগিব আৰু চ' এইটো আপোনালোকৰ চইচ ছ' দিয়ক এডমিট ডাউনলোড কৰক এডমিট যিহেতু ষ্টাৰ্ট হৈ গৈছে ডাউনলোড কৰি পেলাই আপোনালোকে নিজৰ জেগাবিলাক চাই লওক আৰু ভালদৰে প্ৰিপেয়াৰ কৰক পৰীক্ষা ভালদৰে দিয়ক থেংক ইউ